মঙ্গাই টিভি টলা কি খবর আখা গৰ সকলো ভালে আছে আৰু বৰ্তমান ময়ো ভালে আছো আৰু এতিয়া যাবলৈ ওলাইছো উছৰ টাইম বেছি টু নহবাৰত ঠাই তলে আপোনালোকক দেখাই থাকিম ভিডিঅটি সেইখনকে চাই থাকিব তেতিয়া গম পাব কলে গৈছো আৰু স্কিপ নকৰাকৈ চাব বুলি আশা ৰাখিছো আৰু লাইক কৰিব যিবিলাক নতুনকৈ আহিছা তোমালোকে প্লিজ ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি দিবা যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ তোমালোকে পাই থাকা তেতিয়াহ'লে মনক পলম নকৰি আৰু মোৰ লগতে গৈ থাকিব ইমান যোৱাটো কিন্তু দেখাব নোৱাৰিম তাই চিয়নৰ লগত যাম স্কুটিত যাম সেইকাৰণে কিন্তু তাত পাই কিনে মই নিশ্চয় ভিডিঅ' কৰিবলৈ চেষ্টা কৰিম ভিডিঅ' কৰিম আপোনালোকক দেখাই যাম তো তেতিয়াহ'লে মোৰ ভিডিঅ'টি শেষলৈকে চাই যাব বুলি আশা আছে কোনোবা শুই আছে নি এইবোৰ কি থাকিবলৈ দিছা নি ন ইয়াত কি ভিতৰত শুব মানে হেৰি খোৱাব বাহিৰত অকমান হেৰি নিচিনা কি কয় এইটো কি বুলি আছিলে যে এইটো দুলীয়াজনৰ হেৰিখনৰ নিচিনা ৰিজত কি পৰ্দা লগাই লগাই দিবা ধুনীয়া লাগিব এই পাথৰখিনিত কালাৰ কৰি দিবা ধুনীয়া লাগিব এফালে ফ্ৰণ্ট হ'ব মানে ন পিছত এইখিনি কালাৰ কৰিব লাগিব ধুনীয়া লাগিব তেতিয়া এফালে চুইমিং বনাই দিবা পইচা অলপ দিবা 12 লাখ টকা লাগে চুইমিং পুল বনাবলৈ হয় নেকি দিয়া থেংক ইউ ফৰ ৱাচ টাইম আৰু এয়াই হৈছে আপোনালোকক দেখুৱাম বুলি কোৱা আহিম বুলি কোৱা ঠাইডোখৰ আচলতে ৰিজৰ্ট বনাব লৈছে আৰম্ভ কৰিছে হোৱা নাই এতিয়ালৈকে সম্পূৰ্ণ হ'লে বাৰু আপোনালোকক পুনৰবাৰ দেখুৱাম